Dear students, আজি মই তোমালোকৰ কাৰণে আনেটি ভিডিও লৈ আহিছো আৰু আজিৰ ভিডিওত আমি আলোচনা কৰিম দহম শ্ৰেণীৰ মেডাম ৰাইজদা বাস নামৰ চেপ্টাৰটিৰ অসমীয়া অনুবাদ। এই পাঠটি মই সম্পূৰ্ণকৈ তোমালোকক অসমীয়াত অনুবাদ কৰি দিম যাতে তোমালোক সকলোৱে ভালকৈ চেপ্টাৰটি বুজিব পাৰা আৰু ইয়াৰ পৰা যিবিলাক এমসিকিউ আহিব পাৰে তাৰ উত্তৰ কৰিব পাৰা। গতিকে সকলোৱে ভিডিওটি শেষলৈ চাবা আৰু যিসকলে চেনেলটো এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই তোমালোক সকলোৱে চেনেলটো সাবস্ক্ৰাইব কৰি দিবা। তেন্তে বলা দেৰি নকৰি ভিডিওটি স্টাৰ্ট কৰো। চেপ্টাৰটো নাম দিয়া হৈছে মেডাম ৰাইজদা বাস। এই চেপ্টাৰটো লিখিছে বল্লী কানন আৰু ইয়াত বিফৰ ইউ ৰিডত অলপ কথা দিছে তোমালোকে চোৱা। In this sensitive story, an 8-year-old girl's first bus journey into the world outside her village is also her induction into the mystery of life and death. She sees the gap between our knowing that there is death and our understanding of it. 8 বছৰীয়া এজনী ছোৱালী যেতিয়া জীৱনৰ প্ৰথম গাঁৱৰ পৰা বাহিৰলৈ ওলাই গৈছিল তেতিয়া তাই কেনেকুৱা অনুভৱ কৰিছিল, তাইৰ অভিজ্ঞতা কি হৈছিল, এই বিষয়ে তোমালোকক এই পাঠটিত শিকোৱা হ'ব। গতিকে সকলোৱে ভিডিওটি শেষলৈ চাই থাকিবা যাতে সম্পূৰ্ণৰূপে বুজিব পাৰা। ইয়াত চোৱা, There was a girl named বলিয়াম্মাই। এসময়ত বলিয়াম্মাই নামৰ এজনী ছোৱালী আছিল, who was called বল্লী for short, যাক চমুকৈ বল্লী বুলি মতা হৈছিল বা মৰমতে সকলোৱে তাইক বল্লী বুলি মাতিছিল। She was 8 years old, তাই 8 বছৰ বয়স আছিল, and very curious about things, আৰু তাই বস্তুবোৰৰ প্ৰতি বৰ জিজ্ঞাসু আছিল, যিকোনো বস্তুৰ প্ৰতি কৌতূহলী আছিল। Her favorite pastime was standing in the front doorway of her house. আজৰি সময়ত ঘৰৰ আগফালৰ দুৱাৰমুখত থিয় হৈ বাহিৰৰ গলিটোত কি ঘটিছিল হেয়া চাই থকাটো তাৰ প্ৰিয় অভিৰুচি আছিল। Watching what was happening in the street, বাহিৰৰ গলিটোত কি ঘটি আছে সেইবিলাক চাই থকাটো তাইৰ প্ৰিয় হবি বা অভিৰুচি আছিল। There were no playmates of her own age on her streets. তাইৰ গলিটোত তাইৰ সমবয়সীয়া খেলা ধূলা কৰা সংগী নাছিল, তাইৰ লগৰীয়া কোনো নাছিল। And this was about all she had to do. আৰু তাই কৰিবলগীয়া কামৰ ভিতৰত এইটোৱে আছিল। খেলা ধূলাৰ সংগী নাই, ভাই ভনীও নাই, গতিকে কি কৰিব? দুৱাৰমুখত থিয় হৈ বাটৰ ফালে চাই সময়বিলাক অতিবাহিত কৰিছিল। But for বল্লী, বল্লীৰ কাৰণে standing at the front door was every bit as enjoyable as any of the elaborate games other children played. আগফালৰ দুৱাৰমুখত থিয় হৈ থকাটো অন্য ল'ৰা ছোৱালীয়ে খেলা যিকোনো বাহুল্যপূৰ্ণ খেলৰ দৰে সমানেই আনন্দদায়ক আছিল। তাৰ মানে অন্য ল'ৰা ছোৱালীৰ লগত মিলি যেতিয়া আউটডোৰ গেমছ খেলা হয় তাত যিমান ফূৰ্তি পায় তাই দুৱাৰমুখত অকলে অকলে থিয় হৈ বাটৰ ফালে চাই থাকিও সিমান ফূৰ্তি লাভ কৰিছিল। Watching the street gave her many new unusual experiences. গলিটোৰ নিৰীক্ষণে ৰাস্তাটোলৈ চাই থাকি তাই বহুতো নতুন নতুন অসামান্য অভিজ্ঞতা লাভ কৰিছিল। বাটৰ ফালে চাই থাকি তাই বহুত কথা শিকিব পাৰিছিল বা বহুত অভিজ্ঞতা লাভ কৰিব পাৰিছিল। এইখিনি তোমালোকক এই দুটা পেৰাগ্ৰাফত দিয়া হৈছে, পিছৰখিনিলৈ যাওঁ বলা। তাৰপিছত আছে The most fascinating thing of all was the bus that traveled between her village. সকলোতকৈ বেছি আকৰ্ষিত কৰা বস্তুটো আছিল তাইৰ গাঁওখন, her village and the nearest town, তাইৰ গাঁওখন আৰু ওচৰৰ চহৰখনৰ মাজত চলাচল কৰা বাছ গাড়ীখন। অৰ্থাৎ এই দুৱাৰমুখত থিয় হৈ তাই যিবিলাক বস্তু লক্ষ্য কৰিছিল তাৰ ভিতৰত আটাইতকৈ বেছি আকৰ্ষিত কৰা বস্তুটো আছিল তাইৰ গাঁওখন আৰু ওচৰৰ চহৰখনৰ মাজত চলাচল কৰা বাছ গাড়ীখন। It passed through her street each hour. এঘণ্টাৰ মূৰে মূৰে এইখন তাইৰ গলিটোৰ প্ৰতি ঘণ্টাতে পাৰ হৈছিল।
once going to the town, ever চহৰলৈ গৈছিল, and once coming back, আৰু এবাৰ উভতি আহিছিল. The sight of the bus filled each time with a new set of passengers was a source of unending joy for Bolli. প্ৰত্যেকবাৰতে নতুন যাত্ৰীৰে ভৰি অহা বাছখনৰ দৃশ্যটো বল্লীৰ বাবে কেতিয়াও শেষ নোহোৱা আনন্দৰ উৎস আছিল. তাই যিমানবাৰ চাই প্ৰত্যেকবাৰেই পেছেঞ্জাৰসকল বেলেগ বেলেগ থাকে, সেইটো চাই বহুত ফূৰ্তি পাইছিল. সৰু ছোৱালী, বিশেষ একো বুজি নাপায়, গতিকে তাইৰ কাৰণে এইটো এটা মেজিকৰ নিচিনা লাগিছিল যে যাওঁতে মানুহবিলাক বেলেগ থাকে, আহোঁতে কেনেকৈ বেলেগ হৈ যায়, এইটো ভাবি তাই বহুত সুখ লাভ কৰিছিল, আনন্দ পাইছিল. Day after day she watched the bus. দিনৰ পিছত দিন ধৰি তাই বাছখন লক্ষ্য কৰি আছিল. And gradually a tiny wish crept into her head. আৰু লাহে লাহে বা ক্ৰমাগতভাৱে এটা সৰু ইচ্ছা তাইৰ মগজুত লতা বগোৱা দি বগাবলৈ ধৰিছিল. And grew there. আৰু তাতেই বাঢ়ি গৈছিল. ইচ্ছাটো লাহে লাহে বাঢ়ি গৈ আছিল. আৰু সেইটো কি আছিল? She wanted to ride on that bus even if just once. তাই বাছখনত এবাৰলৈ হ'লেও উঠিব বিচাৰে. অন্তত পক্ষে তাই এবাৰ হ'লেও বাছখনত উঠিব বিচাৰিছিল. This became stronger and stronger. This wish became stronger and stronger. এই ইচ্ছা আৰু অধিক তীব্ৰতৰ হৈ যাবলৈ ধৰিছিল. Until it was an overwhelming desire. যেতিয়ালৈকে ই এক প্ৰবল ইচ্ছা হৈ পৰা নাছিল. অৰ্থাৎ মনৰ মাজত এই ইচ্ছাটো পাগলি পাগলি তাই বহুত ডাঙৰ কৰি পেলাইছিল. Bolli would stare wistfully at the people who got on or off the bus when it stopped at the street corner. যেতিয়া বাছখন গলিটোৰ চুকত ৰৈছিল, তেতিয়া বল্লীয়ে বাছখনত উঠা আৰু তাৰ পৰা নমা লোকসকললৈ আকলুৱাভাৱে লাগি চাই থাকিছিল. মানে যিসকল মানুহ বাছত উঠে আৰু বাছৰ পৰা নামে, সেই সকললৈ তাই লাগি চাই থাকিছিল. Their faces would kindle in her longings, dreams and hopes. সিহঁতৰ মুখবোৰ তাইৰ দীৰ্ঘদিনীয়া হেঁপাহ, সপোন আৰু আশাবোৰ উদ্দীপ্ত কৰিছিল. সিহঁতৰ মুখবোৰ দেখিলেই তাইৰ মনত পাগলি থকা সপোনবোৰ কথাবোৰে বাৰে বাৰে দোলা দিছিল. তাই কেতিয়া উঠিব, কিদৰে চহৰলৈ যাব পাৰিব, এইবিলাক তাইৰ মনলৈ আহি থাকিছিল. If one of her friends happened to ride the bus and tried to describe the sights of the town to her, Bolli would be too jealous to listen. If one of her friends happened to ride the bus and tried to describe the sights of the town to her, Bolli would be too jealous to listen and would shout in English, proud, proud. যদি তাইৰ কোনোবা বান্ধৱীয়ে বাছখনত ভ্ৰমণ কৰিছিল আৰু বল্লীৰ আগত চহৰখনৰ দৃশ্যবোৰৰ বৰ্ণনা কৰাৰ চেষ্টা কৰিছিল, তেতিয়া তাই ঈৰ্ষান্বিত হৈ পৰিছিল আৰু উচ্চস্বৰত ইংৰাজীত চিঞৰিছিল, প্ৰাউড প্ৰাউড বুলি. তাৰমানে লগৰ কোনোবাই আহি এইবিলাক কথা ক'লে তাইৰ জ্বলন আৰম্ভ হৈ গৈছিল. সেইকাৰণে তাই অহংকাৰী বুলি গালি পাৰিছিল. Neither she nor her friends really understood the meaning of the word. তাই অথবা তাইৰ কোনো বান্ধৱীয়ে এই শব্দৰ অৰ্থ বুজি পোৱা নাছিল. But they used it often as a slang expression of disapproval. কিন্তু সিহঁতে ইয়াক প্ৰায়ে অমাৰ্জিত স্বভাৱৰ প্ৰতিকূল অভিমতৰ প্ৰকাশভংগী হিচাপে ব্যৱহাৰ কৰিছিল. অৰ্থাৎ কাৰোবাৰ লগত অমাৰ্জিত ব্যৱহাৰ কৰিবলগীয়া হ'লে এই শব্দটো ইউজ কৰিব লাগে বুলি তেওঁলোকে জানিছিল. Over many days and months, Bolli listened carefully to conversations between her neighbors and people who regularly used the bus. And she also asked a few discreet questions here and there. বহু দিন তথা বহু মাহ বল্লীয়ে সাৱধানতাৰে নিয়মিতভাৱে বাছখন ব্যৱহাৰ কৰা লোকসকল আৰু তাইৰ চুবুৰীয়াসকলৰ মাজত হোৱা কথা বতৰাসমূহ শুনিছিল আৰু তাই য'তে ত'তে চতুৰতাৰে কিছুমান প্ৰশ্নও সুধিছিল. Over many days and months, বহু দিন আৰু বহু মাহ ধৰি Bolli listened carefully. বল্লীয়ে সাৱধানতাৰে শুনিছিল to conversations between her neighbors and people. তাইৰ গাঁৱৰ মানুহ আৰু বেলেগ মানুহৰ কথোপকথন who regularly use the bus.
যিসকলে নিয়মিতভাৱে বাছখন ব্যৱহাৰ কৰিছিল এণ্ড শ্বি অলছো আস্কড আৰু তাইও সুধিছিল এ ফিউ ডিসক্ৰিট কুৱেশ্যনছ কিছুমান প্ৰয়োজনীয় প্ৰশ্ন হিয়াৰ এণ্ড দেয়াৰ অ'ত দিছ ৱে শ্বি পিকড আপ ভেৰিয়াছ স্মল ডিটেইলছ এবাউট দ্য বাছ জাৰ্ণি আৰু এনেকৈয়ে তাই বাছ গাড়ীখনৰ বিষয়ে বহুতো সৰু সৰু কথা সংগ্ৰহ কৰিছিল ডিটেইলছ সংগ্ৰহ কৰিছিল দ্য টাউন ৱাজ 6 মাইলছ ফ্ৰম হাৰ ভিলেজ গাঁওখনৰ দূৰত্ব তাইৰ গাঁৱৰ পৰা চহৰখনৰ দূৰত্ব তাইৰ গাঁৱৰ পৰা 6 মাইল আছিল দ্য ফাৰ ৱাজ 30 পেছে ওৱান ৱে আৰু এবাৰৰ কাৰণে 30 পইচা ভাড়া আছিল হুইচ ইজ অলমষ্ট নাথিং টু অল যিটো প্ৰায় নগণ্য she heard one well dressed man say এজন ভদ্ৰলোকে বা ভালকৈ কাপোৰ পিন্ধি থকা মানুহে কোৱা শুনিছিল বাট কিন্তু বল্লীৰ কাৰণে who scarcely saw that much money for 1 month to the next কিন্তু বল্লীৰ কাৰণে যি এটা মাহৰ পৰা পিছৰ মাহটোলৈ কথমপিহে সিমান টকা দেখিছিল তাৰ মানে তাই ইমান টকা পোৱা নাছিল এই 30 পইচা পাবলৈ হয়তো তাই 2-3 মাহ লাগি গৈছিল ইট seemed a fortune এটো তাইৰ কাৰণে এটা হেয়া এক বিপুল ধনৰাশিৰ দৰে আছিল ভাগ্যৰ ব্যাপাৰ আছিল তাৰ পিছত আছে দ্য ট্ৰিপ টু দ্য টাউন টুক 45 মিনিটছ গাঁৱৰ পৰা চহৰলৈ যাত্ৰা কৰোঁতে 45 মিনিট সময় লাগিছিল ওৱান ৰিচিং টাউন আৰু চহৰত উপস্থিত হৈ ইফ শ্বি ষ্টেড ইন হাৰ চিট তাই যদি তাৰ চিটতে থাকে এণ্ড পেইড আনাদাৰ 30 পেছে আৰু 30 পইচা ভাড়া পৰিশোধ কৰে শ্বি কুড ৰিটাৰ্ণ হোম অন দ্য ছেইম বাছ একেখন বাছেৰে তাই ঘৰলৈ উভতি আহিব পাৰিব দিছ মিন ডেট শ্বি কুড টেক দ্য 1 o'clock আফটাৰনুন বাছ আৰু ইয়াৰ অৰ্থ আছিল যে যদি তাই 1 বজাৰ আবেলিৰ বাছখন ধৰে ৰিচ দ্য টাউন এট 1:45 তেন্তে চহৰত গৈ 1:45 মিনিটত উপস্থিত হ'ব এণ্ড বি বেক হোম বাই এবাউট 2:45 আৰু 2:45 মিনিটত তাই আহি ঘৰ পাব অন এণ্ড অন ৱেণ্ট হাৰ থটছ এজ শ্বি কেলকুলেটেড এণ্ড ৰিকেলকুলেটেড তাই গণনা পুনৰ গণনা পৰিকল্পনা পুনৰ পৰিকল্পনাৰে চিন্তন অব্যাহত ৰাখিলে প্লেণ্ড এণ্ড ৰিপ্লেণ্ড পুনৰ পৰিকল্পনাৰে চিন্তাবিলাক অব্যাহত ৰাখিছিল অৰ্থাৎ তাই বাৰে বাৰে চহৰলৈ যোৱাৰ কথা ভাবি দিনবিলাক পাৰ কৰিছিল ভিডিঅ'টো বহুত দীঘলীয়া হৈ যাব বাকি যেটো তোমালোকৰ সিন 2 আছে এই চেপ্টাৰৰ দ্বিতীয় খণ্ড আছে সেই খণ্ডটো পিছৰ ভিডিঅ'ত কাইলৈ আপলোড কৰি দিম তোমালোক সকলোৱে এইখিনি চাই ৰাখিবা আৰু যাতে ভালকে পঢ়া তাৰ কাৰণে চেষ্টা কৰিবা পৰীক্ষা যাতে ভাল নম্বৰ পাব পাৰা তাৰ কাৰণে ধন্যবাদ